ভাল আকাৰৰ য'ত কিছু বায়ু ওলাই দি কৰা আংশিক বায়ুশূন্যৰ এটা সঁজুলি। সঁজুলিটোৰ ভিতৰত ঘৰ্ষণহীনভাৱে সহজে ঘূৰিব পৰা 4টা সমান আকাৰৰ চেপেটা পাতল পাত বা পাখি থাকে। প্ৰতিখন পাতৰ এটা ফাল বগা আৰু আনটো ফাল ক'লা ৰঙৰ হয়। আহক কেইটামান পৰীক্ষা কৰি এই ৰেডিঅ'মিটাৰটোৱে কেনেকৈ কাম কৰে চাওঁ। ৰেডিঅ'মিটাৰটো বাহিৰলৈ নি সূৰ্যৰ পোহৰ পৰা সমান ঠাইৰ ওপৰত ৰাখক। লক্ষ্য কৰক, ৰেডিঅ'মিটাৰটোৰ ওপৰত সূৰ্যৰ পোহৰ পৰাৰ লগে লগে ভিতৰৰ পাতকেইখন ঘূৰিবলৈ ধৰিছে। ৰেডিঅ'মিটাৰটোত পোহৰ নপৰিবলৈ হাতেৰে ঢাকি দি লক্ষ্য কৰক। পোহৰ বন্ধ কৰাৰ পিছত ঘূৰ্ণন বন্ধ হোৱা দেখা যায়। এইবাৰ দেখা গৈছে বেছিকৈ পোহৰ পৰাৰ বাবে পাতকেইখন বেছি গতিবেগত ঘূৰিবলৈ ধৰিছে। এইবাৰ ৰেডিঅ'মিটাৰটো এটা স্থিৰ বৈদ্যুতিক চাকিৰ ওচৰত ৰাখক আৰু চাকিটোৰ ছুইচটো অন কৰি লক্ষ্য কৰক। ৰেডিঅ'মিটাৰটোৰ ওপৰত পোহৰ পৰাৰ লগে লগে পাতকেইখন ঘূৰিবলৈ আৰম্ভ কৰিছে। চাকিটোৰ পোহৰ নিয়ন্ত্ৰিত কৰিব পৰা ছুইচটো লাহে লাহে ঘূৰাই পোহৰৰ মাত্ৰা বঢ়াই থাকি ঘূৰ্ণন লক্ষ্য কৰি থাকক। লক্ষ্য কৰক, পোহৰৰ মাত্ৰা বঢ়োৱাৰ লগে লগে ঘূৰ্ণন গতিও বাঢ়ি গৈ থাকে। ৰেডিঅ'মিটাৰৰ পাতকেইখন পৰ্যায়ক্ৰমে বগা আৰু ক'লা ৰঙৰ। যেতিয়া পোহৰ ৰশ্মি পাতকেইখনত পৰে তেতিয়া তাপ শক্তি পাতকেইখনলৈ সঞ্চালিত হয়। পাতৰ বগা ৰঙৰ ফালটোৱে পোহৰ ৰশ্মি প্ৰতিফলিত আৰু ক'লা ফালটোৱে শোষণ কৰে। যেতিয়া ৰেডিঅ'মিটাৰৰ ভিতৰত থকা বায়ুৰ কণিকাবোৰ পাতকেইখনৰ বগা ৰঙৰ ফালত খুন্দা খায়, ইহঁতে খুব কম পৰিমাণে শক্তি আহৰণ কৰে আৰু গতিকে লাহেকৈ উফৰি যায়। কিন্তু যেতিয়া বায়ুৰ কণিকাবোৰ ক'লা ৰঙৰ ফালত খুন্দা খায় তেতিয়া ইহঁতে বহু বেছি পৰিমাণে শক্তি আহৰণ কৰে আৰু গতিকে অতি বেগত উফৰি যায়। আৰু ৰেডিঅ'মিটাৰৰ ভিতৰৰ পাতকেইখন ঘূৰিবলৈ আৰম্ভ কৰে আৰু যেতিয়ালৈ বায়ুৰ কণিকাবোৰ ক'লা ৰঙৰ পাতত পৰি উফৰি গৈ থাকে তেতিয়ালৈ পাতকেইখন ঘূৰি থাকে। ৰেডিঅ'মিটাৰটো এটা বিকাৰৰ ভিতৰত থৈ তাক সুস্থিৰ হ'বলৈ দিয়ক। এতিয়া ৰেডিঅ'মিটাৰটোৰ চাৰিওকাষে লাহে লাহে বৰফৰ টুকুৰাবোৰ দি লক্ষ্য কৰক। দেখা গৈছে ৰেডিঅ'মিটাৰটো শীতল হোৱাৰ লগে লগে পাতকেইখন ওলোটা দিশত ঘূৰিবলৈ ধৰিছে। এই পৰীক্ষাটোৱে পাতকেইখনৰ ক'লা ৰঙৰ পৰা হোৱা কৃষ্ণকায় শোষণতকৈ বিকিৰণৰ কথা বুজায়। শীতল অৱস্থাত পাতকেইখন ওলোটা দিশত ঘূৰিবলৈ ধৰে কাৰণ এইবাৰ ক'লা ৰঙৰ ফালটোৱে বগাতকৈ বেছিকৈ তাপ এৰি দিয়ে আৰু অতি সোনকালে ঠাণ্ডা হয়।
ছাৰ উইলিয়াম ক্ৰুক নামৰ এজন ৰাসায়নিক বিজ্ঞানীয়ে 1873 চনত ৰেডিঅ'মিটাৰ আৱিষ্কাৰ কৰিছিল। যেতিয়া এই সঁজুলিটো সূৰ্যৰ পোহৰ অথবা কৃত্ৰিম পোহৰ বা অৱলোহিত বিকিৰণত ৰখা হয়, তেতিয়া তাৰ ভিতৰৰ পাতকেইখন ঘূৰিবলৈ ধৰে। ইয়াৰ লগতে এক বিশেষ প্ৰক্ৰিয়াৰ দ্বাৰা ৰেডিঅ'মিটাৰৰ সহায়ত বিদ্যুৎ চুম্বকীয় বিকিৰণৰ তীব্ৰতা জুখিব পৰা যায়।